Good morning, friends. As a Sunday morning or a Sunday, খুব বেছি মর্নিং হৈ থকা নাই অৱশ্যে উঠি গা পা ধুই আহিলোঁ ব্ৰেকফাষ্টটো আমাৰ হোৱা নাই মানে ছানডে অলপমান লেট উঠা যায় ন চ' লেট উঠিয়ে মই চিধা মানে গাটো ধুই লওঁ গাটো ধুই ল'লে কি হয় গোটেই দিনটোৰ কাৰণে ফ্ৰেছ লাগি থাকে আৰু কাম কৰিবলৈ এনাৰ্জিও পোৱা যায় আৰু এইকেইদিন ইমানেই বেছি হেক্টিক গৈছে ন বাপৰে অঁ বাবা গৈ আছোঁ এক ছেকেণ্ড গৈ আছোঁ ৰ'বা চ' এইকেইদিন ইমান বেছি হেক্টিক গৈ আছে নহয় মানে ভাগৰ লাগি গৈছেগৈ এতিয়া অলপ মানে ইয়াতে ঝোলা ৰিলেক্স হ'ব আহিছোঁ যাওঁ ব্ৰেকফাষ্ট বনাওঁগৈ আৰু লগত লাঞ্চো বনাব লাগিব আজি দিনটো কাৰণে আজৰি হৈ যাব লাগিব কাৰণ আজি অনিতা নাহে আৰু লগত মোৰ আজি কথাগৰ ক্লাছো থাকে চ' চাওঁ কেনেকৈ দিনটো মেনেজ কৰিব পাৰোঁ বৰ্তমান পক্ষীৰ ভিতৰত মই গৈ আছোঁ ব্ৰেকফাষ্ট বনি আছে আপুনি ৰুটি পেনকেক আৰু আলু ভাজি চব বিভিন্ন মানুহৰ বিভিন্ন ব্ৰেকফাষ্ট বনাব লাগে অলমষ্ট ৰেডি হৈছেগৈ আৰু এতিয়া তেতিয়াৰপৰা এতিয়াহে মই ফ্ৰী হৈছোঁ কিবা এটা কৰিবলৈ মানে ব্লগটো মই ব্লগ কণ্টিনিউ কৰিব নোৱাৰিলোঁ মানে দিনটো আজি ইমানেই বেছি হেক্টিক গ'ল চ' এতিয়া বৰ্তমান চাহ বনাব লৈছোঁ লগত অলপমান আলু কাটি পেলাই আলু পকোৰা বনাম আৰু এতিয়া ইভিনিঙৰ কামখিনি আৰম্ভ কৰোঁ আৰু গুড মৰ্ণিং ফ্ৰেণ্ডছ আজি হৈ গ'ল মানডে আৰু টাইম হৈ গৈছে এতিয়া 10:00 বাজিব হ'ল আৰু এতিয়াৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছোঁ মানে ব্লগটো কালিৰ পৰাই কণ্টিনিউ হৈয়ে আছে ছানডে'ৰ পৰা আৰু এইবিলাক কাপোৰ কানি মেলা হ'ল এতিয়া মই নিজৰ ষ্টিচিঙৰ কামত লাগিছোঁ আৰু আজি বতৰো বিৰাট ভাল বাকী স্কুল গ'ল পক্ষী পৰা স্কুল গ'ল হাজবেণ্ডো অফিচ গ'ল আৰু মই এতিয়া সপ্তাহ সামৰি নিজৰ কামত লাগিব আহিছোঁ চ' কিচেনত আহি গ'লোঁ লাঞ্চ বনাবলৈ অৱশ্যে লাঞ্চ হৈও গ'ল টিফিনো লৈ গ'ল হাজবেণ্ডৰ বাকীখিনি যোনখিনি থাকে সিহঁতৰ কাৰণে আলু ফ্ৰাই আৰু অলপমান চিকেন মই বোলো বনাই দিওঁ সেয়া বনাই আছিলোঁ তাৰপিছতে মানে ভাত চাত খাই উঠি কৰি এইটো টাইম হ'ল দুপৰীয়াৰে একচুৱেলি 3:30 বাজিছে আৰু মই এইফালে পাৰিৰ চুলি বান্ধি আছোঁ একচুৱেলি মইতো যাম এতিয়া দোকানলৈ তাই কিন্তু পাৰিৰ ঘূৰি আহি আকৌ ক্লাবত তাই ডান্স প্ৰেক্টিচ আছে চ' তাই চুলিখিনি বোলো বান্ধি লওঁ আৰু তাই এনেইতো ঠিকেই থাকে কিন্তু যেতিয়া ক'ৰবালৈ ৰেডি হ'বলৈ হয় নহয় বাপৰে তাই ষ্টাইল চাওকচোন মানে ময়ে নলগাওঁ আইলাইনাৰ মই মানে প্ৰায়ে মই আইলাইনাৰ নলগাওঁ কিন্তু তাই একদম মানে ফুল মানে আইলাইনাৰ লগাব মাস্কাৰা লগাওঁ মানে এইটো বয়সত ছোৱালীবিলাকৰ অলপ মেকআপৰ প্ৰতি থাকে ন এটা মানে এট্ৰেকশ্যন চ' এইবিলাক তাই নিজে নিজে কৰি থাকে নিজে নিজে এইবিলাক কৰি থাকে ময়ো লগত ওলাই আছোঁ আৰু চ' হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল আৰু মোৰো ভাল আজি গোটেই দিনটো আপোনালোকৰ মানে কেমেৰাৰ সন্মুখত আহিবলৈ সময়ে পোৱা নাই আৰু কিছু কিছু শ্বুট কৰিছোঁ কিছু কিছু নাই কৰা থাকি গৈছে একচুৱেলি এইকেইদিন অলপমান বিজি হৈ থাকোঁতেই গৈছে মোৰ দিনবিলাক কালি ছানডে ব্লগটো ষ্টাৰ্ট কৰিছিলোঁ গোটেই শেষ কৰিম বুলি কিন্তু কালি ছানডে দিনটো বহুত বেছি হেক্টিক গ'ল চ' যেতিয়া মানে কামবিলাক ইউটিউব চাইটো কৰিব লাগে নহয় তেতিয়া কেমেৰাটোৰ কথা কেতিয়াবা পাহৰি যোৱা যায় চ' সেইকাৰণে ছানডে মানডে ব্লগ আপোনালোকে একেলগে পাব আৰু এতিয়া জাষ্ট মই আপোনালোকক হেল্ল' ক'ব আহিলোঁ ৰেডি হৈছোঁ কিহৰ কাৰণে দোকানলৈ যাওঁ মোৰ কিছুমান চিলাই বস্তু কিনিব আছে গুলি নাইকিয়া হৈ যায় কেতিয়াবা ইলাষ্টিক কেতিয়াবা এনেকুৱা দৰকাৰী বস্তুবিলাক চ' তেল গৰম যাওঁ আৰু পোৱালিকেইটাকো লগত লৈ যাওঁ কাৰণ ইয়াৰ পৰা আহিয়ে আকৌ পাৰিৰ তাৰমানে ডান্সৰ প্ৰেক্টিচ আছে ক্লাবত তাইক তাত লৈ যাম চ' সেইকাৰণে একেবাৰে ওলাই লৈছোঁ আৰু ব্লগটো চাই থাকিব আপোনালোকে ৰেডি পাৰি বিউটিফুলেষ্ট গাৰ্ল ইন দা ৱৰ্ল্ড চলো লেটছ গো যাওঁ ব'লা দেৰি হৈছে পকি ব'লা চুলিখিনি বান্ধি লোৱা নেকি বান্ধি লোৱা
So full tired moy aro vlog bilako mane ki hoise keteba mane kori thabole shoote korbo parale so bhabile apnokol lob kothai patilo ki soli ase etia mane ghorot mane kene ba soli ase motle at least koi pela ko dekhabo parale teneke khub beshi bortoman etia mane children festival soli ase je children festival or karone hotor mainly to parir mane group dance korai asu tai khetu koraute olop time jay tar upori children festival or loge loge diwali ase diwali r order bilak mur ase so oloman stress hote asu je complete korbo parim ne no harim koribo tu lagibo e aru tar bad baki ki hoise samoy bur tai practice hole anania korote mur guti mane gusi goise ako ghor kamur thake তো কেতিয়াবা কোনবাটা মুহূর্তত তামনে কামবোৰ ম্যানেজ কৰো ইটো পিছত ইটো কৰোতে মানে ব্লগিং টো থাকিয়ে গছেগে সো হোপফুলি মানে এদিন মানে ইনেটো মই কন্টিনিউয়াস ব্লগ দি আছো খালি অলপমান শুট কৰাটো মই নিজেও ফিল কৰিছো যে কিমান কম হৈছেগে কিন্তু ঠিক কৰিম এটো ভালকে ব্লগিং কৰিম অলপমান মোৰ মানে প্ৰেছৰ অলপমান ষ্ট্ৰেছটো কমিল কাৰণ অৰ্ডাৰ বিলা অলপমান কমাই ললে মোৰ মানে আকৌ মাইণ্ডটো হেৰি হৈ যায় এইখিনি মানে মাইণ্ডত বিভিন্ন ধৰণৰ কথা সোমাই আছে তাৰমানে ইটো পিছত ইটো টেনশ্যন ইটো পিছত ইটো টেনশ্যন সো হোপফুলি এদিনকেইটা ভালে ভালে পাৰ হওক ইহঁতৰো ভালে ভালে মানে ডান্স কম্পিটিশ্যনবিলাক হৈ যাওক আৰু দেৱালী চেৱালী আগলৈ বহুতবিলাক ফেষ্টিভেলে আহি আছে গোটেইবোৰ লগত দেখাই থাকিব আপোনালোকে চাই থাকিব কেনেকৈ আমি পাতিম কেনেকৈ কি কৰিম আৰু আপোনালোকে প্ৰে কৰিব যাতে মোৰ অলপমান ষ্ট্ৰেছ কমে অলপমান মানে প্ৰেছাৰটো মই অলপমান কমাব পাৰোঁ আৰু মানে সময়ত ডেলিভাৰীবিলাক দিব পাৰোঁ সেইটো কাৰণে আৰু বাদ বাকী বছ আজি ব্লগটো ইয়াতে সামৰিছোঁ আশা কৰিছোঁ ব্লগটো চাই আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই ফৰ নাও গাইজ